মাছৰ বজাৰ পাইছে নিজৰ নামটো যে সুদৰ্শন, নিজকে শ্ৰীকৃষ্ণৰ সুদৰ্শন চক্ৰ বুলি ভাবিছে, ক'ত আছে সেইটো নকওঁ কিয়? নাকান্দিবা নাকান্দিবা লালচাহ ইংলিছৰ কাৰণে নহয় মানে স্বাস্থ্যৰ কাৰণে ভাল, খোৱা নাখাওঁ মই আপোনাক চাইহে আছোঁ, আপোনাৰ চেনিৰ আমি কিন্তু বহুত বাঢ়িছে। নিমখ যেন মানুহটো চেনিৰ আমি দেখিলা তুমি, মই বৰ কষ্ট পাইছোঁ দেই গোখানি। হেৰি হ'ব হ'ব দিয়ক, দাঁতত কাঁইট লাগিলেও উলিয়াই ল'ব নোৱাৰাৰ নিচিনা অপৰাধ দেখুৱাব নালাগে, বুজিলে? মই যে ঘৰখনত নাথাকিলে আপোনাৰ যে উত্থলনিটো বেছি হয় যৌৱনৰ, সেইটো মোৰ ভালদৰে জনা আছে, বুজি পালে? কথা ক'বলৈ আহিছে, যিদিনা কালিৰ ৰূপ মই ধৰিম সেইদিনা ত্ৰিভুৱন একেবাৰে কপাই পঠিয়াম। কালিৰ ৰূপ কিয় ধৰিব লাগে? তুমি দেখোন খোজ কাঢ়িলেই পৃথিৱীখন কঁপি থাকে। কি হ'ল কি হ'ল হা কি হ'ল? নহয় মানে তুমি কালিৰ ৰূপ ধৰিলেতো ত্ৰিভুৱন কঁপিবই, মানে কথাটো যে ভুলকৈ বুজিছা আচলতে কথাটো। মই ভুল বুজিছো, কালি এইখিনিত কি হৈছিলে অনুষ্কাৰ লগত, কি কৰি আছিলে মই নিজ চকুৰে দেখা নাই, কওক কি কৰি আছিলে? নহয় কথাটো বেলেগতো, নহয় তাৰমানে কালি ঘটনাটো অলপ বেলেগ ধৰণে ঘটিছিলতো। আপুনি তাৰমানে বহুত দূৰ পালেগে ন, এইফালে আহক, চকুৱে চকুৱে চাওক, ভালকে এইফালে চাওক, এতিয়া কওক কি হৈছিল? তুমি অনবৰতে পক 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 উতলি থাকা কিয়? অলপ বুজিবলৈ যত্ন কৰাচোন বৌ। ৰাতিপুৱাই ৰাতিপুৱাই ক'ত গৈছিলে গোসানী, ক'ৰ দলে? ক'তলৈ গৈছিল বোলে? তুমি তাৰমানে ক'ৰ্টলৈ গৈ মোৰ ওপৰত কেছ দিলা ন? মইনো তোমাক কি বেয়া ব্যৱহাৰ কৰিলোঁ? মই মাত্ৰ তোমালোকৰ প্ৰেমটো কাপোৰ সলোৱাৰ লগত ৰিজনহে কৰিছিলোঁ। তেনেকুৱা একো নহয়। তেনেহ'লে বৌ, আজি দিব্য আৰু মই ক'ড মেৰেজ কৰিলোঁ।
মোৰ কিন্তু যাবলৈ মন নাই দেই। তোমাৰ জোৰত পৰিয়ে যাওঁ, সময়ত কিন্তু লাজত পৰিব লাগিব। লাজ পালে মইহে পাম, তুমি চিন্তা কৰিব নালাগে, যোৱা, দেৰি হ'ব। শুনোৱা, ভগৱানেতো কাণ দুটা তোমাৰ কথা শুনিবলৈ দিছে। হ'ব, আজি মোৰ মুডটো ভাল হৈ আছে, মোৰ মুডটো বেয়া নকৰিবা। এটা কাম কৰিবা, ভাইটিক ডাইৰেক্ট ইয়ালৈ লৈ নানিবা। তেনেহ'লে ক'লৈ নিম, গুৱাহাটীত পাগলা ফাটিকটো নাই। চব কথাতে ধেমালি নকৰিবা, ভাইটিক বাহিৰে বাহিৰে পাৰ্লাৰ এখনত সোমাই অলপ ষ্টাইলিছ কৰি আনিবা। ৰাস্তাৰ কুকুৰ এটাক যিমানে গা ধোৱা চাবোনেৰে গা নুধুৱা কিয়, পিছ মুহূৰ্ততে সি ৰাস্তাৰ ধূলিত যাই বাগৰিবই। অ পাপা, কোৱা। হা, কি, কেতিয়া? হ'ব দিয়া। কি হ'ল? ভাইটিয়ে জইন কৰা নতুন দলটো লোকেল লিডাৰজনীক পলুৱাই আনিলে। মাইকী মানুহৰ মহিমা বুজা টান বুলি ভগৱান শ্ৰীকৃষ্ণই কৈছিল। এতিয়া মই কওঁ, নাৰী মহিমাময়ী মানে বুজিবই নোৱাৰি। বাপৰে, ৰাতিপুৱালৈকে কটা মৰা কৰিবলৈ ৰেডি হোৱা মানুহজনী ৰাতি গাড়ীত উঠাই হস্পিতাল পোৱালৈ। ভালেই হৈছে, এইটো চান্সতে মই শান্তিৰ লগত অলপ ঘোলা মেলা কৰি থাকিব পাৰিম। অদেহা, বেছি ঘোলামোলা কৰোঁতে পাক ঘূৰণি খাবা আকৌ চাবা। মই ৰাজকুমাৰ, ৰজাৰ কুমাৰ, ৰজাতকৈ ডেঞ্জাৰ মই, গতিকে বাচি খাবা, জাগি শুবা নে কি কোৱা জোঁৱাই? মইনো কি ক'ম, মই বাচি খাবলৈও নাই, জাগি শুবলৈও নাই, মই নিট এণ্ড ক্লিয়াৰ মানুহ। নিট এণ্ড ক্লিয়াৰ মানুহ, আয়ৈ দেহা। শান্তিৰ প্ৰতি তোমাৰ যিটো অৰিজিনেল ফিল, সেইটো মই ভণ্টিক ক'ম নেকি? কি ফিল, কি ক'ব আপুনি, মোৰ একো ফিল নাই। ভণ্টিক থানাতেই মই গোটেই ডিটেইলখিনি দি থৈ আহোঁ, তুমি তেল গৰম কৰা। তেল, তেল আকৌ কিয় গৰম কৰিব লাগে? এনেই জেনেৰেলি পুলিচে ঠাণ্ডা তেল লগায়ে কাম ভাগ কৰায়। তুমি আকৌ ভণ্টিৰ গিৰিয়েক যে, চ' গৰম তেলত সেকা লাঠিৰ কোব পৰিব, গতিকে ৰেডি হোৱা। বাই বাই, টেক কেয়াৰ। নাই নাই, ৰ'ব ৰ'বচোন, আপুনি তেনেকৈ পৰি ক'ব নোৱাৰে, আপোনাক মোৰ শপত। তোমাৰ শপত দিছা? এনেকুৱা কিমান মিছা শপত মই দেউতাৰ খালো, দেউতা মৰাই নাই, জীয়াই আছে, তুমি আকৌ কোন একা? চ' ৰেডি হোৱা, চাইড প্লিজ। নাই, ৰ'ব ৰ'বচোন, আপোনাক কিমান লাগিব কওক। এতিয়াহে তুমি পইণ্টলৈ আহিছা? দেহাটো, মাহে মোক তুমি 10,000 টকা দিব লাগিব ফিক্স, আৰু দুমাহৰ এডভান্স লাগিব। লাগিবই, ছাগলীৰ জিভা নহয়তো যে 1,000 কিনি আনি কাটি পেলাই দিবা, এয়া ৰাজকুমাৰৰ জিভা, গতিকে গেপটো মেইনটেইন কৰিবা। তুমি খং কৰা যেন লাগিছে জোঁৱাই। নাই, মোৰ চকুকেইটাই খঙাল যে। আপোনাক এডভান্স কেতিয়া লাগিব? ইমান দৌৰাদৌৰি নাই জোঁৱাই, 5 পিছত দিলেও হ'ব। কি, আপুনি নধৰাহেঁতেন, মোৰ আজি কঁকালটো গ'ল হয়। মাৰক গুৰ এটা কপালতে, পাতি দিয়া, মই মৰাত সৰুৰ পৰাই ভাল। কি কৰো, মই সঁচাকৈ মৰিবলৈ কোৱা নাইতো, মই গৈ আছো ৰবা। সঁচাকৈ পাৰ্টি কেঞ্চেল হ'ব নেকি বাৰু? উফ,
থ্যাংক ইউ, আপুনি নধৰাহেতেন মোৰ আজি কঁকালটো গ'ল হয়। আপোনাৰ গাটো এনেই বেয়া, এনেকেনো ষ্টেপেৰে কিয় নামি আহিছে? ঘৰত যে একোৱে বজাৰ নাই, বুনু স্কুললৈ গৈছে যে, তাতে বাইদেউক যদি বজাৰ আনিবলৈ দিওঁ তাই দোকানত গোটেই খাই থৈ আহিব, সেইকাৰণেহে। আপোনাৰ ভাইটি ক'লৈ গ'ল? সি দেখোন পোৱাৰ পাই নাই, ক'লৈ গ'ল জানো? সি নাই বুলি আপুনি এনেকৈ নামি আহিব নালাগে নহয়, কালি ডক্টৰে আপোনাক বেড ৰেষ্ট কৰিবলৈ দিয়া নাছিল জানো? চাওঁ মোনাটো দিয়ক। পজাটো ময়ে কৰি আনিলো, আপুনি ৰেষ্ট লওক। মিছেছ পাটগিৰি, থেংক ইউ। থেংকস জুৱাই, তোমাৰ চাগে খং উঠিছে ন এনেকে ব্লেকমেইলিং কৰি তোমাৰ পৰা টকা লোৱাৰ বাবে? উপায়টো নাই, মোৰ ভণ্টিৰ লাইফটোৰ আগত মই বেলেগ কথা চিন্তা কৰিবই নোৱাৰো। গম পাইছো দাদা, আপুনি কেনেকুৱা ককায়েক! মোৰে কপাল, আপোনাৰ দৰে ঘৈণীৰ ককায়েকৰ পৰা ঘৰতে বহি বহি বাঁহ খালো, মাৰক গুৰ এটা কপালতে পাতি দিয়া। মই মৰাত সৰু পৰাই ভাল, কি কৰ, মই সঁচাকৈ মই এইবেলি কোৱা নাইতো। হয় নি? সেইটো কেনেকৈ হ'ব? মই বিয়াৰ কাৰ্ড প্ৰিণ্ট কৰিবলৈ দিলোৱেই। হেল্ল' প্ৰফুল্ল, হেল্ল' কি হ'ল পৰি? এই তই কিবা কাৰ্ড চপোৱাৰ কথা ক'লি যে মোৰ কিন্তু বুকুখন অকণমান চিৰিংকৈ মাৰিছে, কথাটো ক, কি হ'ল? অনুষ্কাই তাই বয়ফ্ৰেণ্ডটোৰ লগত বোলে কোৰ্ট মেৰেজ কৰি ল'লে। কি? বয়ফ্ৰেণ্ডৰ লগত কোৰ্ট মেৰেজ কৰি থাকক, সামাজিক বিয়াখন কিন্তু মোৰ লগত হ'ব লাগিব, তই এইটো কনফাৰ্ম কৰ। কিনো পাগলৰ নিচিনা কথাবোৰ কৈ থাক, পাগল আকৌ কি পাগল কথা! কুকুৰে নেখায় কি, পাগলে নকয় কি, তোমাৰ ককায়েৰাৰ আপাৰ ছাইডটো খালী হৈ গ'ল, প্ৰলাপ বকিছে। অ মিছেছ পাটগিৰি, সৰ্বনাশ হ'ল জানেনে? জানো জানো, অনুষ্কা কোৰ্ট মেৰেজ কৰি বেলেগলৈ চালান হ'ল। তই যে আকৌ এইফালৰ পৰা আহিলি কিয়? মই বাছেৰে গৈ আছিলো, হঠাতে আপোনাক দেখা পালো। মই কমাৰ্চ ফ্ৰণ্টত টামি দি এইখিনি খোজকাঢ়িহে আপোনাক লগ কৰিলো। মোক আপুনি বেয়া পায়ে আছে ন? হেৰৌ, যাৰ গোটেই জীৱনটোৱেই গুৱাহাটীৰ ড্ৰেইন টাইপৰ হ'ল, সি আৰু আনক বেয়া কি পাব? মই গম পাইছিলোৱে আপুনি যে বেয়া পাব, কিন্তু কি কৰিম কওক, অনুষ্কাই মনে মনে কোৰ্ট মেৰেজ কৰি আহি খবৰটো দিছে। আৰে ভালে হৈছে, তাইক লৈ আমাৰ গোটেই কেইঘৰত যি মহাভাৰত চলি আছে, তাই বেলেগৰ লগত কোৰ্ট মেৰেজ হৈ যোৱাৰ কাৰণে বেছি ভাল হৈছে, অন্ততঃ আমাৰ যুগটোৰ মুখত অলপ চূণ পৰিল। তাৰমানে অনুষ্কাৰ বিয়াখন হৈ যোৱাৰ বাবে আপুনি ভাল পাইছে ন? আৰে কিয় বেয়া পাম, ৰাতিলে ঘুটুং আৰু ড্ৰাই ফ্ৰাই। এ বঢ়িয়া, বলক তেনেহ'লে। তথাপিও আপোনাৰ মনে মনে অলপ বেয়া লাগি আছে কি জানি ন? প্ৰফুল্ল, পাৰ্টি কেঞ্চেল। আপুনি সৰু সুৰা কথাত পাৰ্টি কেঞ্চেল কিয় কৰিব? হেল্ল' অঁ কোৱা, কি কোনে ফোন কৰিছিল বুলি ক'লা? কি কেতিয়া? ফেচবুকত? মই গৈ আছোঁ ৰ'বা। পাৰ্টি কেঞ্চেল হ'ব নেকি বাৰু? পাটগিৰি সৰুটো পিতাকে ফেচবুক নে কি বুট, অ বুটিকা তিয়াই থৈ আহিছে, আবেলিকে আহিব। নহয় সেই আমাৰ পাটগিৰি সৰুটো পিতাকে ফেচবুকত চিনাকি হৈ ছোৱালী এজনী আনিলে মুম্বাইৰ পৰা। অ কি ক'লে, কথা পাতা নে কি তলাবোৰৰ সৈতে? তাই মুম্বাইৰ পৰা এই গধৰীয়া অসমৰ গাঁৱত সোমাইছেহি, তাইৰ মূৰত বাৰু কি আছে?
একর্ডিং টু জেনারেল নলেজ তাইর মূরত চুলি আছে। পাতগিৰি সৰু টুপিটাকে ফেচবুক নে কি বুট অ বুটিকা তিয়াই থৈ আহিছে আবেলিকে আহি নহয় সেই আমাৰ পাতগিৰি সৰু টুপিটাকে ফেচবুকত চিনাকি হৈ ছোৱালী এজনীলে মুম্বাইৰ পৰা অ কি ক'লে কথা পাতা নেকি তলাবোৰৰ সৈতে এইবোৰ জানো অলংকহে হয় নেকি কি কওঁ ভালকৈ ফুটাই ক'ব নোৱাৰা জানো মাতা বুলি কৈছো নহয় মাতা তাক তুমি লাই দি দি তাৰ মূৰটো শেষ কৰি পেলালা টেকু কি হৈছে মই তোক কি সুধি আছো তাই তো এনড্ৰইড মোবাইলটো কিনি দিছিলি তাতে ফেচবুক কৰি কৰি তাইৰ লগত চিনাকি হলো নাজানি কিবা এটা ভুল কৰিলেই জানিবা এই মোবাইলত ফেচবুক কৰি কৰিয়ে মুম্বাইৰ পৰা তাৰ প্ৰেমত পৰি ছোৱালী আহি নগাঁও চামগুৰি পালেহি মই ধুনীয়াভাৱেতো তাই আহিছে ধুনীয়াভাৱে আহিছে ছালখন বগা কাৰণে আহিছে এটা চৰক ছোৱালীজনী তামিল নে মাৰাঠী সেইবোৰ জানি তই কি কৰিবি নহয় তামিল হলে টেনচন নাই তামিল ভাষাটো মই ক'ব পাৰোঁ মানে ভাষাটোৰ ওপৰত মোৰ দখল আছে ন এল্লাবা পালে পৰ্টো সেইবোৰ কি বকি আছনো লোকেল তামিল হয় তই নুবুজিবি মাৰাঠীও জানো শুনিবি নেকি মনে মনে থাকো দাদা এনেও মূৰটো গৰম হৈ আছে সেও আহি পালে গাঁৱলৈ যাব লাগিব ছুটি বা পাওঁ নে নাপাওঁ ছুটিৰ কাৰণে টেনচন কিয় লৈছো হোম মিনিষ্টাৰক ফোন কৰি দিম নহয় মই টেনচন নলবি হৈ যাব তই অলপ মনে মনে থাকিবি নে আছো পৰি নবৌয়ে ফোন কৰিছিলে ভাইটিলে বোলে মুম্বাইৰ পৰা ছোৱালী এজনী গুচি আহিলে অনা অসমলৈ কি মুম্বাইৰ পৰা এই জধামূৰ্খটোৱে মুম্বাইৰ পৰাহে ছোৱালী আনিবলৈ পালে আৰু ছোৱালীজনীনো কি
তাই মুম্বাইৰ পৰা এই গধৰিয়া অসমৰ গাঁৱত সোমাইছেহি তাইৰ মূৰত বাৰু কি আছে একৰ্ডিং টু জেনেৰেল নলেজ তাইৰ মূৰত চুলি আছে বৌয়ে পাৰিলে আজিয়েই মাতিছে আজি কেনেকৈ যাবা ছুটি ল'ব নালাগিব তুমি লিভ এপ্লাই কৰা ময়ো কৰোঁ কি বিপদ কেইদিনৰ এপ্লাই কৰোঁ এমাহমানৰ কৰা তাত বা গৈ আকৌ কি হয়গৈ কোনে জানে এমাহ এই নহ'ব দেই মই ইয়াত এনেকৈ অকল থাকিব নোৱাৰোঁ কোনেনো থাকিবলৈ কৈছে ঘৰলৈ যাওকগৈ নিজৰ ভনী জোৱাইটো বিপদৰ সময়ত মই কিয় এৰি থৈ যাম ৰাখী বন্ধনৰ সময়ত ভণ্টিয়ে যেতিয়া মোক এইখন হাতত যেতিয়া ৰাখী পিন্ধাইছিল মই তেতিয়াই শপত খাইছিলোঁ সুখে দুখে প্ৰতিটো মুহূৰ্তত মই তোৰ লগত থাকিম সেইটো মই প্ৰমিছ কৰিছোঁ প্ৰমিছটো কেনেকৈ ৰাখিব তোমালোকৰ লগত ময়ো যাম কাহলে পৰি চামে ফেলা একেত গ'লো কেনেকৈ ঘৰত এণ্ড্ৰইড ফোনটো হাতত লৈ কেনেকৈ মুম্বাইৰ ছোৱালীজনী পতালে এই নলেজটো অকণমান তাৰ পৰা আনিবগৈ এই ছিক্ৰেটটো আপোনালোক আৰু মোৰ মাজত থাকক বলক গাঁৱলৈ তাত জমাম এণ্ড্ৰইড মোবাইল হাতলৈ যাম তো দেখলৈ ফেচবুকতে ফটো চাই লাইক মাৰো তোকে ঐ এণ্ড্ৰইড মোবাইল হাতলৈ যাম তো দেখলৈ ফেচবুকতে ফটো চাই লাইক মাৰো তোকে ঐ যিদিনা তোকে ক'লো লাভ ইউ বুলি সেইদিনা তয়ো কলি হে তো বুলি